টাটা হেৰিয়াৰ ভাৰ্চেছ মহিন্দা স্কৰ্পিঅ'। জামুগুৰি ঘাটত স্কৰ্পিঅ' বাহনত খুন্দা হেৰিয়াৰ বাহনৰ, হেৰিয়াৰৰ খুন্দাত উফৰি গ’ল স্কৰ্পিঅ' বাহন। ভয়ংকৰ দুৰ্ঘটনাত হতাহত 10 জন কৈলোক। প্ৰথমে কিছু দৃশ্যাংশ লক্ষ্য কৰক। জামুগুৰি ঘাটত নিৰ্মাণ অৱস্থাত থকা 4-লেনযুক্ত পথৰ অভাৰব্ৰিজৰ তলত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা। AS02AZ3333 নম্বৰৰ তীব্ৰবেগী হেৰিয়াৰ বাহনখনে খুন্দামৰাত এনেদৰে খাৱৈত বাগৰি পৰিল AS12M6134 নম্বৰৰ স্কৰ্পিঅ' বাহনখন। দুৰ্ঘটনাটোত বিলাসী বাহন দুখনত থকা 10 জনকৈ লোক আহত হয়। ইয়াৰে 4 জন লোক গুৰুতৰভাৱে আহত হয়। কিন্তু কেনেকৈ সংঘটিত হৈছিল দুৰ্ঘটনাটো? শুনক স্কৰ্পিঅ' বাহনখনৰ চালকৰ মুখেৰেই। মই তেজপুৰৰ পৰা আহি আছিলোঁ। আমি আহি থকা অৱস্থাত আপোনাৰ এই অভাৰব্ৰিজৰ তলতে মই নিজৰ হাইৱেত আছিলোঁ। এইফালৰ পৰা এখন অভাৰব্ৰিজৰ কাষেদি এইফালে চতিয়া পিনে পৰা এখন পূৰা সোঁ মাজত খুন্দিয়াই দিয়ে আৰু মোক এইফালে উলিয়াই পেলাই মোক একদম পূৰা তলত পৰি যাওঁগৈ মই স্কৰ্পিঅ'। মই নিজে গাড়ী ড্ৰাইভিঙত মই নিজে আছিলোঁ। উল্লেখ্য যে ৰাষ্ট্ৰীয় ঘাইপথটোত কোনো সংযোগী পথৰ সংকেত নথকাৰ বাবেই এনেদৰে ঘটনাই সংঘটিত হৈছে এই দুৰ্ঘটনাবোৰ আৰু এই অভিযোগ স্থানীয় ৰাইজৰ। ফ'ৰলেন নিৰ্মাণকাৰী সংস্থাই যিটো জামুগুৰি কেন্দ্ৰস্থলত যিটো এখন অভাৰব্ৰিজ নিৰ্মাণ কৰিছে তাত 4টাকৈ ছাৰ্ভিচ ৰোড তেওঁলোকে উন্মুক্তভাৱে ৰখাৰ ফলত যাত্ৰীসকল তেওঁলোকে সহজে এইফালে যাবলৈ প্ৰচেষ্টা কৰাৰ ফলত সঘনাই ইয়াত দুৰ্ঘটনা সংঘটিত হৈছে। যোৱাকালিও অনুৰূপ দুৰ্ঘটনা সংঘটিত হৈছে, আজিও তাতকৈ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। আমি প্ৰশাসনক কৰজোৰে অনুৰোধ কৰিছোঁ যাতে ইয়াতকৈ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱালৈ চাই নাথাকি, বাট চাই নাথাকি তেওঁলোকে এই ৰাস্তাকেইটাত বিহিত ব্যৱস্থা গ্ৰহণ কৰক। যান বাহন আৰক্ষী তথা অসম আৰক্ষী তথা চাৰিলেনযুক্ত পথ নিৰ্মাণকাৰী সংস্থাই নহ'লে অনুমতি পলমে ইয়াত দুৰ্ঘটনা আৰু অনন্য মাত্ৰা গ্ৰহণ ৰূপ ধাৰণ কৰিব। ইয়াত কাৰ মৃত্যু কিলি কেতিয়া বাজে কোনো ঠিক নহ'ব। সেইকাৰণে আমি প্ৰশাসনক অতি শীঘ্ৰে অনুৰোধ জনাইছোঁ, দাবী জনাইছোঁ যে তেওঁলোকে এই ৰাস্তাকেইটাত বিহিত ব্যৱস্থা গ্ৰহণ কৰি পেলাই ৰাইজক উদ্ধাৰ কৰক। যিটো আমাৰ এতিয়া জামুগুৰি পেট্ৰল পাম্পৰ পৰা যিটো তেজপুৰ অভিমুখে যিটো এটা 4-লেন বনাই আছে, ঠিক মাধৱ মানে যিখন হায়াৰ ছেকেণ্ডেৰী স্কুলৰ ওচৰত যিটো অভাৰব্ৰিজ আছে, আপুনি তেলিপুৰ ফালৰ পৰা আহিলে কোনো কাৰণত আপুনি অভাৰব্ৰিজখনৰ তলত যে এটা ৰাস্তা আছে সেই ৰাস্তাটো আপুনি কোনো কাৰণত মানে আপুনি মানে মনিবই নোৱাৰে যে তাত এটা ৰাস্তা আছে বুলি। আমি এতিয়া সদায় অহা যোৱা কৰি থাকোঁ লোকেল লোৱাৰ কাৰণে আমি জানো মানে, কিন্তু এতিয়া বেলেগ আহিলে কোনো কাৰণত ধৰিব নোৱাৰে। তাৰমানে আগদিনাখন মই কৈছোঁ যোৱাকালি এখন ইণ্টাৰ এখনে এখন গাড়ী মাৰিছে, এল্ট' এখন এক্সিডেণ্ট হৈছে আৰু কাৰণ আজি এইটোৱেই। ইয়াত কোনো ডাইভাৰ্চন বুলিবলৈ নাই, কাৰণ চিধা আহে বস্তুটো, আহি চিধা তেওঁলোকে তেজপুৰ ফালে মানে ফলাচলি হয়। গতিকে আমি ভাবিছোঁ ইয়াত এখন ডাইভাৰ্চন দিয়ক বা তাত লিখি দিয়ক এখন আমাৰ এটা কাৰ হেৰি মাৰক যে এইটো চাইডে ছিগনেল বোৰ্ড এটা দিয়ক। কোনো ছিগনেল নাই, কোনো একো নাই। জামুগুৰি ঘাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, অসম লাইভ 24।